নমস্কাৰ, মই মালবিকাই মোৰ চেনেলটিলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া বিহুৰ বতৰ, সেয়েহে মই আজি বগা তিলৰ এটা লাড়ুৰ ৰেচিপি লৈ আহিছোঁ। আহক তেনেহ'লে চাওঁ। প্ৰথমে মই খুব ভালকৈ তিলখিনি ধুই ল'লোঁ আৰু আপোনালোকে দেখিছে ইয়াতে অকণমান পানীও আছে। তেনেধৰণেই মই এতিয়া ভাজি ল'ম এইখিনি, আৰু ইচ্ছা কৰিলে এইখিনি শুকুৱাইও ল'ব পাৰি, কিন্তু শুকুৱাই নল'লেও হয়। যিহেতু মই ভাজিমেই, ভাজিলে মানে পানীখিনি নাইকিয়া হৈ যাব। পানীখিনি নাইকিয়া হোৱালৈকে খুব ধুনীয়াকৈ মই ভাজি ল'ম, আৰু লগতে যেতিয়ালৈকে তিলৰ এটা সুন্দৰ গোন্ধ ওলাই নাহে তেতিয়ালৈকে মই এইখিনি ভাজি ল'ম। এই লাড়ুবিধ খাবলৈ খুবেই ভাল হয়, আৰু আমি সকলোৱে জানো যে তিলৰ লাড়ু স্বাস্থ্যৰ কাৰণেও উপকাৰী হয়। তিলখিনি প্ৰায় ভজা হৈ গৈছে আৰু ইয়াৰ পৰা এটা খুব সুন্দৰ গোন্ধ ইতিমধ্যে ওলাইছে, আৰু এতিয়া মই এই তিলখিনি মই এখন থালত লৈ ল'ম। এতিয়া মই এইখিনি কিছু সময় ঠাণ্ডা হ'বৰ বাবে ৰাখি দিম, আৰু সেই একেখন পেনতে মই এতিয়া ইয়াত দিছোঁ ঘিউ। ঘিউ ইচ্ছা কৰিলে নিদিব পাৰি, কিন্তু ঘিউ দিলে কি কাৰণে ভাল হয় যে গুড় যিহেতু, সেইকাৰণে অকণমান হাতত লাগি লাগি যায় আৰু তেতিয়া আমাৰ হাতখন খুব পুৰে। সেইকাৰণে ঘিউ দি ল'ব লাগে, আৰু ঘিউ দি ল'লে অকণমান সহজ হয় তিলৰ লাড়ু বনাবলৈ, আৰু ঘিউ দিলে খাবলৈও ভাল হয় আমি সকলোৱে জানো। এতিয়া মই ইয়াতে প্ৰয়োজন অনুসৰি মই গুড় দিছোঁ। আপোনালোকে নিজৰ ইচ্ছামতে গুড়ৰ ব্যৱহাৰ কৰিব পাৰে, বেছি মিঠা হ'লে বেছি মিঠাকৈ খালে বেছিকৈ দিব পাৰে। এতিয়া আপোনালোকে দেখিছে মই ইয়াত অকণমান পানী দিছোঁ, প্ৰায় দুচামুচমান হ'ব পানী, বহুত বেছি ব্যৱহাৰ কৰা নাই। আপোনালোকে দেখিলে পানী দিয়াৰ পিছতেই গুড়খিনি সোনকালে গলিবলৈ আৰম্ভ কৰিছে নহয় জানো। গুড়খিনি প্ৰায় পাক উঠিবলৈ আৰম্ভ কৰিছে। এতিয়া আপোনালোকে এনেধৰণে চুই চাব, আৰু যদি দুটা আঙুলিৰ মাজত এডাল তাঁৰ নিচিনা দেখে তেতিয়াহ'লে আপোনালোকে গম পাব যে গুড়খিনি পাক খাই গৈছে সুন্দৰকৈ, আৰু সেই সময়তে আপোনালোকে যিখিনি তিল ল'ব সেই তিলখিনি ইয়াত দি দিব। আৰু মই এতিয়া দেখিছে আপোনালোকে এই তিলখিনি মই ইয়াত দি দিছোঁ, আৰু ভাল ধৰণে এইখিনি মিলাই ল'ম। এতিয়া মই ইয়াত দিছোঁ অকণমান ইলাচি গুড়ি। ইলাচি গুড়ি দিলেও গোন্ধটো ভাল হয়, সেইবাবে মই ইয়াত ইলাচি গুড়ি ব্যৱহাৰ কৰিছোঁ। সেয়াও হৈছে অপশ্যনেল, ব্যৱহাৰ নকৰিলেও নাই। তিলখিনি গুড়ৰ লগত খুব সুন্দৰকৈ মিলি গৈছে, আৰু এতিয়া মই থালখনত এইখিনি উলিয়াই ল'ম। এনেধৰণে সৰু সৰুকৈ মই কৰি লৈছোঁ এটা কাৰণতে, তেতিয়া কি হয় লাড়ুটো বনাবলৈ ভাল হয়। আপোনালোকে ইচ্ছা কৰিলে তেনেকৈ কৰি চাবচোন, খুবেই সোনকালে আৰু খুব সহজে তেতিয়া বনাব পাৰি। এনেধৰণে মই
লাডুটোৰ জোখত এনেকৈ প্ৰথমেই গৰমাই গৰমেই এনেধৰণে ভাগ কৰি কৰি লৈছোঁ যাতে মোৰ বনাবলৈ সহজ হয়। আৰু আপোনালোকে ইচ্ছা কৰিলে তেনেধৰণে বনাই চাব, তেতিয়া গম পাব যে একেবাৰে সহজ হয় তেনেকৈ তিলৰ লাড়ু বনাবলৈ। আৰু আমি সাধাৰণতে এটা কমপ্লেইন সাধাৰণতে থাকেই যে তিলৰ লাড়ু বনালে খুব হাতখন পুৰে বা কিবা হয়, কিন্তু আপোনালোকে গম পাব যে যেতিয়া আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব তেতিয়াহ'লে সেই গুড়ৰ বা গুড় আৰু তিলখিনি হাতত লাগি নধৰে। আপোনালোকে দেখিছে মোক খুব সোনকালে সহজে আৰু এই তিলৰ লাড়ুকেইটা হৈ উঠিছে। এনেধৰণে মই আটাইখিনি তিলৰ লাড়ু বনাই ল'ম। আৰু ইয়াৰ চাওক তিলৰ লাড়ু কি সুন্দৰ হৈছে নহয় জানো। আশা কৰোঁ আপোনালোকে এই তিলৰ লাড়ু বনাব আৰু নিশ্চয় ভাল পাব। ধন্যবাদ।